নিলম্বন আৰক্ষী বিষয়া প্ৰদীপ বনিয়া, নগাঁৱৰ কীৰ্তিকমল বৰাৰ ভুৱা এনকাউণ্টাৰ, স্কোৱাডৰ প্ৰতিজন সদস্যক তাৎক্ষণিকভাৱে অন্য জিলালৈ বদলিৰ নিৰ্দেশ। অৱশেষত নিলম্বন কৰিলে প্ৰদীপ বনিয়াক। নগাঁৱত কীৰ্তিকমল বৰাক গুলি হোৱা কাণ্ডৰে জড়িত আছিল এগৰাকী আৰক্ষী বিষয়া। এই ঘটনাক লৈ হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া। ভুৱা এনকাউণ্টাৰেৰে গুলিওৱা হৈছিল প্ৰাক্তন ছাত্ৰ নেতাজনক। 22 জানুৱাৰী তাৰিখে সংঘটিত হৈছিল এই ঘটনা। ব্যাপক প্ৰতিক্ৰিয়াৰ পাছত ৰাজ্য চৰকাৰে কৰিছিল তদন্তৰ ঘোষণা। ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব পৱন বৰঠাকুৰে কৰিছিল এই ঘটনাৰ তদন্ত। ৰিজাৰ্ভ ক্লজ কৰা হৈছিল প্ৰদীপ বনিয়াকে ধৰি কেইবাগৰাকীও আৰক্ষীৰ, আৰু শেষত নিলম্বনৰ শাস্তি বিহা হয় প্ৰদীপ বনিয়াক। নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাড ভংগৰ নিৰ্দেশ। স্কোৱাডৰ প্ৰতিজন সদস্যক তাৎক্ষণিকভাৱে অন্য জিলালৈ বদলিৰ নিৰ্দেশ। নিলম্বন হ'ল আৰক্ষী বিষয়া প্ৰদীপ বনিয়াক। নগাঁৱৰ কীৰ্তিকমল বৰাৰ ভুৱা এনকাউণ্টাৰ, স্কোৱাডৰ প্ৰতিজন সদস্যক তাৎক্ষণিকভাৱে অন্য জিলালৈ বদলিৰ নিৰ্দেশ। অৱশেষত নিলম্বন কৰিলে প্ৰদীপ বনিয়াক। নগাঁৱত কীৰ্তিকমল বৰাৰ গুলিওৱা কাণ্ডৰে জড়িত আছিল এইগৰাকী আৰক্ষী বিষয়া। ঘটনাক লৈ সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ। ভুৱা এনকাউণ্টাৰেৰে গুলিওৱা হৈছিল প্ৰাক্তন ছাত্ৰ নেতাজনক। 22 ফেব্ৰুৱাৰী তাৰিখে সংঘটিত হৈছিল এই ঘটনা। ব্যাপক প্ৰতিক্ৰিয়াৰ পাছত ৰাজ্য চৰকাৰে কৰিছিল তদন্তৰ ঘোষণা। ৰাজ্যৰ অতিৰিক্ত মুখ্য সচিব পৱন বৰঠাকুৰে কৰিছিল এই তদন্ত। ৰিজাৰ্ভ ক্লজ কৰা হৈছিল প্ৰদীপ বনিয়াকে ধৰি কেইবাগৰাকীও আৰক্ষীৰ, আৰু শেষত নিলম্বনৰ শাস্তি বিহা হয় প্ৰদীপ বনিয়াক। নগাঁৱৰ আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাড ভংগৰ নিৰ্দেশ। স্কোৱাডৰ প্ৰতিজন সদস্যক তাৎক্ষণিকভাৱে অন্য জিলালৈ বদলিৰ নিৰ্দেশ।